ইফালে চাওক, এইফালে হাই গাইজ, ইফালে চাওক, দুইটাই স্টিকাৰ লৈ কিনে এতিয়া কাজিয়া লাগিব। চাওক চাওক, এটা স্টিকাৰ খাই আছে কেনি আৰু এটা চাই আছে। এতিয়া হামলা কৰিব স্টিকাৰটোত, ষ্টিকত হামলা কৰিব কেনিয়ে। কেনি চাই আছে, আক্ৰমণ কৰিব এতিয়া। এতিয়া আমাৰ কেনিয়ে চান্স বিচাৰি আছে, চান্স পোৱা নাই। ল'লে ল'লে ল'লা নাই, কৰিব আৰু আক্ৰমণ। চাই থাকক, কৰিব আক্ৰমণ। বেঙাৰ দৰে চাই আছে নহয়, এতিয়া আক্ৰমণ কৰিব। অকণমান ভয় কৰি আছে, তাৰমানে ল'ৰাক দেখা পাইছে যে, তাৰ কাৰণে ভয় কৰি আছে। এটাই পূৰা ষ্টিকাৰত মস্তি কৰি আছে। কেনিৰ ষ্টিক ক'ত, যজ' লৈ গ'ল হা? কেনি পূৰা আক্ৰমণত আছে। কি হ'ল তোমাৰ ষ্টিকাৰ? আনা ষ্টিকটো আনা, যজ' পূৰা খাই আছে চোৱা। কোৱা, এইটো মই কৈছোঁ নহয়, এইটো কৰিলে আক্ৰমণ, পাৰা নাই, ল'ব পাৰা নাই।